Da Elizabeth gerekli boyunu bir boyunu. Acha, abi top tenor best ever konuşmaya arıyorum. Sabtani bolay, hangi bahisin o? Kim bu abi? Akıllı konuşmuyor diye söylüyor. Kulu huda mı ki bu ne kadar? That is the solution is skill development. NBCE abi hangi hakay? Eta notun koy paythokra hoy korise hetu hoyse skill development aru hey skill development or ekukon koi kitab aji sokoluke pradan kora hobo gotike ekon onusthanot ami ei kitab homo ami puraskar hisabe bitoron kori binamulle NBCE abe kati prasar kora hobo aru ami eti aye hoyt pradan korbo karone center director kendro hansarot soyu focus development. এই skill development সম্পর্কত
একোখনকৈ আমি পাঠ্যপুথি আমি মঞ্চত উপবিষ্ট সকলোকে প্ৰদান কৰিব বিচাৰিছো। একচুৱেলি আমাৰ ইয়াত বহুতো কম্পিউটাৰ শিকাব আছে, তেওঁলোকে কম্পিউটাৰ শিকি সাকসেসফুলি পাছ কৰি যায়, কিন্তু দেখা যায় কি বহুত ক্ষেত্ৰত তেওঁলোকে ইণ্টাৰভিউ ফেচ কৰিব নোৱাৰে, স্কিল কেনেকৈ ডেভেলপ কৰিব লাগে এইখিনি ক্ষেত্ৰত অলপ মাইনাচ কৰি আছে। তো তাত বহুতখিনি কথা আমি ভাবি আপেকে চেণ্টাৰত আজি নতুনকৈ এটা কোৰ্চ লঞ্চ কৰিলোঁ। এই কোৰ্চটোৰ নাম হ'ল পাৰ্চনেলিটি ডেভেলপমেণ্ট প্ৰগ্ৰেম। এই পাৰ্চনেলিটি ডেভেলপমেণ্ট প্ৰগ্ৰেম ইয়াত এজন ষ্টুডেণ্টে অকল কম্পিউটাৰ চাৰ্টিফিকেটখন দিলেই নহ'ব, তেওঁ এইখন চাৰ্টিফিকেট লৈ ক'ৰবাত যেতিয়া ইণ্টাৰভিউ ফেচ কৰিব যাব তেতিয়া তেওঁ ইণ্টাৰভিউ কিদৰে ফেচ কৰিব বা আদাৰ যিবিলাক স্কিল আছে স্কিলবোৰ কেনেকৈ ডেভেলপ কৰিব তাৰ ওপৰত কমপ্লিট নলেজ বুলি টিকচাৰ দিয়া আছে। আৰু আজি এই হলত যিমান ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু মোৰ সন্মানীয় শিক্ষকসকল আছে, তো প্ৰত্যেককে আজি মই আপেক্ষিক কেন্দ্ৰৰ ফালৰ পৰা এখন এখনকৈ স্কিল ডেভেলপমেণ্টৰ প্ৰদান কৰিব বিচাৰিছোঁ। এই আমাৰ স্কিল ডেভেলপমেণ্টৰ বুক হ'ব।